नमस्कार बंधुসকল मैं अभिजित आपलोके साइंस एसाम सोलन हेल्प यूट्यूब चेनेल बंधुসকল प्रतिदिনৰ দ্বাৰা আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো হেকলৈ চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই জীৱৰ ভিডিও আপলোড কৰোঁ তাৰ নটিফিকেশন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটি হৈছে বি আৰু এম এ পাছ কৰা ছাত্ৰীৰ বাবে স্কুটি ভাগিনক বুলেট দিয়াৰ প্ৰতিশ্ৰুতি দি মামাই বান্ধি দিলে এই শৰ্ত এতিয়াৰ পৰা অসমত আৰু কোনো লোনৰ টেনচন ল'ব নালাগে আপোনালোকৰ টেনচন মই লৈছো ৰহাত অগমপৰাৰ্থী বিষ্ণু দাসৰ হৈ প্ৰচাৰ চলাবলৈ আহি এই মন্তব্য কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নাচিমাগি ৰহাত ভোট বিচাৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে ফ্লাইং কিছ মুঠতে বিজেপিক ভোট দিয়ক সকলো কৰিব হিমন্ত বিশ্ব শৰ্মাই আত্মসহায়ক গোটৰ ছোৱালী লৈ দৰাও বিচাৰিব মন্ত্ৰীগৰাকীয়ে ডিগ্ৰী আৰু পিজি পাছ কৰা ছোৱালীক দিব স্কুটি পিছে লৰাক বুলেট দিয়া প্ৰসংগত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শৰ্ত বুলেট দিম কিন্তু ভণ্টিকহে উঠাবি সেইবিধ উঠাব নোৱাৰিবি আনহাতে কংগ্ৰেছৰ 5 গ্যাৰাণ্টি কটাক্ষ কৰি হিমন্ত বিশ্ব শৰ্মাই কয় যে মই গ্যাৰাণ্টি নিদিওঁ কাৰণ দোকানীয়েহে মালৰ গ্যাৰাণ্টি দিয়ে কিন্তু আমাৰ চৰকাৰ আহিলে 2022ৰ ভিতৰত 1 লাখ নিবনুৱাক চাকৰি দিম অৰুণোদয় আঁচনিৰ ধন 830 টকাৰ পৰা 3000 টকালৈ বৃদ্ধি কৰিম এইদৰে মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটি হৈছে এবছৰৰ ভিতৰত ৰাষ্ট্ৰীয় ঘাইপথত আৰু ভৰিব নালাগে টল দেশৰ সকলো টল গেট বন্ধ কৰাক লৈ লোকসভাত নীতিন গাডকাৰীৰ বৃহৎ ঘোষণা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে বৃহস্পতিবাৰে টল প্লাজাৰ সন্দৰ্ভত এক ডাঙৰ ঘোষণা কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আগন্তুক এটা বছৰৰ ভিতৰত দেশৰ সকলো ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা টল প্লাজা উঠি যাব বুলি ঘোষণা কৰে আৰু ইয়াৰ পৰিৱৰ্তে জিপিএছৰ মাধ্যমেৰে সংগ্ৰহ কৰা হ'ব ধনৰাশি ভেহিকেল কেপচিং পলিচিৰ সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে লোকসভাত নিজৰ মন্তব্য ৰাখোতে এই কথা উল্লেখ কৰে গাডকাৰী স্পষ্ট কৰি দিয়ে যে আগন্তুক এটা বছৰৰ ভিতৰত ৰাস্তাৰ পৰা সকলো টল প্লাজা আঁতৰাই দিয়া হ'ব আৰু টলৰ ধন লোৱা হ'ব জিপিএছৰ মাধ্যমেৰে অৰ্থাৎ ৰাস্তাৰ মাজত গাড়ী ৰখা টকা পৰিশোধ কৰি সময় নষ্ট কৰিব নালাগে যাত্ৰীয়ে মন্ত্ৰীগৰাকীয়ে জনায় যে 93% গাড়ীয়ে টল পৰিশোধ কৰে ফাষ্টেগৰ মাধ্যমেৰে বাকি 7% এতিয়াও আগৰ পদ্ধতিৰে টল পৰিশোধ কৰি আছে কিন্তু পুৰণি পদ্ধতিৰে কোনে টকা দি আছে সেই সন্দৰ্ভত তদন্ত কৰিবলৈ আৰক্ষীক কঠোৰ নিৰ্দেশ দিয়া হৈছে কাৰণ ফাষ্টেগ নাথাকিলে জিএছটি বা টলৰ টকা পৰিশোধ নকৰাকৈ ফাঁকি দিব পাৰে চালকে 2016ত আৰম্ভ হৈছিল ফাষ্টেগ সিস্টেম কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে কয় যে এতিয়া গাড়ীত জিপিএছ সিস্টেম লগোৱা হ'ব যাৰ সহায়ত টল শুল্ক লোৱা হ'ব বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটি হৈছে সমগ্ৰ দেশতে আৰম্ভ হ'ব নেকি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চমুকৈ এনআৰচিৰ কাম সদনত চৰকাৰৰ স্থিতি স্পষ্ট কৰিলে কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰীয়ে সমগ্ৰ দেশৰ বাবে প্ৰযোজ্য হ'ব নেকি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী বুধবাৰ ৰাজ্যসভাৰ মজিয়াত এক লিখিত প্ৰশ্নৰ উত্তৰত এনআৰচি সন্দৰ্ভত চৰকাৰৰ স্থিতি স্পষ্ট কৰে কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী নিত্যানন্দ ৰায়ে ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগৰ সদস্য আব্দুল ৱাহাবৰ প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় চৰকাৰৰ সমগ্ৰ দেশত নাগৰিকপঞ্জী প্ৰস্তুতিৰ কোনো পৰিকল্পনা নাই বুলি স্পষ্ট কৰি দিয়ে উল্লেখযোগ্য যে পূৰ্বে দুবাৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে অনুৰূপ স্থিতি সদনক অৱগত কৰিছে ইয়াৰ বিপৰীতে কেৱল অসমত উচ্চতম ন্যায়ালয়ৰ তত্ত্বাৱধানত নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম চলি আছে সমগ্ৰ দেশৰ ভিতৰত কেৱল অসমতহে নাগৰিকপঞ্জী প্ৰস্তুত কৰা হৈছিল উচ্চতম ন্যায়ালয়ত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে 2020 চনৰ মাৰ্চ মাহত এনআৰচি গোচৰত শপতনামা দাখিল কৰি এনেদৰে কৈছিল এখন সাৰ্বভৌম ৰাষ্ট্ৰত নাগৰিক আৰু অনাগৰিকক পৃথক কৰিবলৈ এনআৰচি প্ৰস্তুত এক প্ৰয়োজনীয় কাৰ্য ডিটেনশ্যন কেম্প নিৰ্মাণৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰে তেনে কোনো নিৰ্দেশ প্ৰদান নকৰে ৰাজ্য চৰকাৰক দেশৰ ন্যায় ব্যৱস্থাই চিহ্নিত কৰা অবৈধ বিদেশীক বন্দী কৰি ৰাখিবলৈ ৰাজ্য চৰকাৰে প্ৰয়োজন সাপেক্ষে ডিটেনশ্যন কেন্দ্ৰ নিৰ্মাণ কৰে কিন্তু এনে কাৰ্যত জড়িত নহয় কেন্দ্ৰীয় চৰকাৰ এই সন্দৰ্ভত ৰাজ্যসভাত এক লিখিত প্ৰশ্নৰ উত্তৰ দি বুধবাৰে কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী নিত্যানন্দ ৰায়ে কয় যে নাগৰিকত্ব আইন 1955ত তেনে বন্দীগৃহ নিৰ্মাণৰ কথা কোৱা হোৱা নাই ভাৰতীয় নাগৰিকৰ ৰাষ্ট্ৰীয় পঞ্জীতো তেনে গৃহ নিৰ্মাণৰ কথা উল্লেখ নাই ৰাজ্য চৰকাৰসমূহে প্ৰয়োজন সাপেক্ষে তেনে বন্দীগৃহ নিৰ্মাণ কৰে উল্লেখযোগ্য যে চিহ্নিত অবৈধ বিদেশীক বিতৰণ নোহোৱা পৰ্যন্ত ডিটেনশ্যন কেন্দ্ৰত ৰখাৰ উদ্দেশ্যে অসম চৰকাৰে গোৱালপাৰাৰ মটিয়াত 45 কোটি টকা ব্যয়েৰে ডিটেনশ্যন কেন্দ্ৰ নিৰ্মাণ কৰিছে আনহাতে অসমৰ 6 কেন্দ্ৰীয় কাৰাগাৰৰ এটা অংশ ডিটেনশ্যন কেন্দ্ৰলৈ ৰূপান্তৰ কৰা হৈছে এই কেন্দ্ৰসমূহত বন্দী হৈ আছে বিদেশী ন্যায়াধিকৰণৰ দ্বাৰা বিদেশী বুলি ঘোষিত লোক বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটি হৈছে কৰিমগঞ্জত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশাল জনসভা কৰিমগঞ্জত বিশাল জনসভাত সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ
13গৰাকী বিজেপি প্ৰাৰ্থী আৰু এগৰাকী অগপ প্ৰাৰ্থীৰ প্ৰচাৰক লৈ এই বিশাল জনসভা। মোদীৰ জনসভাত লক্ষাধিক লোকৰ উপস্থিতি। ভাষণত লাচিত বৰফুকনৰ পৰা নেতাজীলৈকে স্মৰণ মোদীৰ। চাহৰ পৰা পেট্ৰলিয়ামলৈকে অসম চহকী, এই মন্তব্য মোদীৰ। বৰাক কেৱল অসমৰে প্ৰৱেশদ্বাৰ নহয়, বিজেপিৰ প্ৰৱেশদ্বাৰ, এইদৰে মন্তব্য কৰে মোদীয়ে কয় যে বৰাকত পূৰ্বৰ পৰাই বিজেপিৰ ভেটি সবল। আজি অসমত বিকাশৰ ঢৌ, শান্তি প্ৰতিষ্ঠা হৈছে, এই মন্তব্য কৰে মোদীয়ে। কংগ্ৰেছে এই অঞ্চলটো বিকাশৰ পৰা বিচ্ছিন্ন কৰিছিল। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে ব্ৰহ্মপুত্ৰৰ দুৱাপাৰা এক্সপ্ৰেছ হাইৱে আৰু মাজুলী যোৰহাট সংযোগী দলং ক'ত? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ কংগ্ৰেছৰ প্ৰশ্ন। বৃহস্পতিবাৰে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমলৈ আহে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী মোদীয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়তে ৰাজীৱ ভৱনত কংগ্ৰেছে আয়োজন কৰিলে এক সংবাদমেল। সংবাদমেলত AICCৰ সাধাৰণ সম্পাদক ৰণদীপ সিং সূৰ্যেৱালাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ 10টা প্ৰশ্ন কৰে। সূৰ্যেৱালাই কয় যে মিথ্যাচাৰেৰে শাসন চলোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ ৰাইজৰ সন্মুখত উত্তৰ দিয়ক। মাজুলী যোৰহাট সংযোগী দলং ক'ত? ব্ৰহ্মপুত্ৰৰ দুৱাপাৰে এক্সপ্ৰেছ হাইৱেৰ প্ৰতিশ্ৰুতি কলৈ গ'ল? গুৱাহাটীত নিৰ্মীয়মান অৱস্থাত থকা এইমছলৈ এই পৰ্যন্ত 11,800 কোটি টকাৰ ভিতৰত মোদী চৰকাৰে কেৱল 341 কোটিহে মুকলি কৰি দিয়াৰ কথা সদৰি কৰে AICCৰ সাধাৰণ সম্পাদকগৰাকীয়ে। এনেদৰে টকা মুকলি কৰিলে 2026ৰ নিৰ্বাচনলৈও এইমছৰ নিৰ্মাণ সম্পূৰ্ণ হৈ নুঠিব বুলি কয় সূৰ্যেৱালাই। ৰাজীৱ ভৱনৰ সংবাদমেলৰ পিছতে নিৰ্বাচনৰ বাবে প্ৰস্তুত কৰা কংগ্ৰেছৰ থিম ছং মুকলি কৰা হয়। থিম ছং মুকলি কৰাৰ পিছত ৰাজীৱ ভৱনৰ চোতালত একাংশ নৃত্যশিল্পীৰ সৈতে AICCৰ নেতৃত্ব আৰু প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই থিম ছঙৰ সুৰত সুৰ মিলাই। থিম ছঙত নাচি AICCৰ সাধাৰণ সম্পাদক তথা APCCৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙে ক'লে, থিম ছংটো অসমৰ ৰাইজে প্ৰস্তুত কৰিছে আৰু আমি দিয়া 5টা গেৰাণ্টি আমি চৰকাৰ গঠনৰ কেইমাহমানৰ পিছতে পূৰণ কৰিম। AICCৰ সাধাৰণ সম্পাদক সূৰ্যেৱালাই কয় যে এইবাৰ বিজেপিৰ শাসন ওফৰাই কংগ্ৰেছক শাসনলৈ আনিবলৈ সাজু হৈছে অসমবাসী। আমি দিয়া 5টা গেৰাণ্টি আমি কম দিনৰ ভিতৰত পালন কৰিম। আমি জুমলা পাৰ্টি নহয়, কংগ্ৰেছে কথা দিলে কথা ৰাখে। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে কুকুৰ এটা মৰিলেও আমাৰ নেতাই শোকবাৰ্তা প্ৰেৰণ কৰে, কিন্তু 250 জন কৃষকৰ মৃত্যুত নিমাত, এই মন্তব্য মেঘালয়ৰ ৰাজ্যপাল সত্যপাল মালিকৰ। প্ৰায় 111 দিনৰ পৰা দিল্লীৰ সীমাত চলি থকা কৃষক আন্দোলনৰ সমৰ্থনত এতিয়া বিৰোধী দলসমূহৰ উপৰি বিজেপি নেতাইও মন্তব্য আগবঢ়াইছে। কৃষক আন্দোলনৰ সমৰ্থনত বিজেপিৰ বহুকেইটা মিত্ৰ দলে ইতিমধ্যে NDAৰ পৰা পদত্যাগ কৰিছে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল জানুৱাৰী মাহৰ পিছৰ পৰা কেন্দ্ৰীয় চৰকাৰে কৃষক আন্দোলনৰ সৈতে কৃষি আইনৰ সন্দৰ্ভত কোনো আলোচনা অনুষ্ঠিত কৰা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও কৈছিল যে কেৱল এটা ফোন কলতে কৃষকৰ সমস্যা সমাধান হ'ব পাৰে, কিন্তু এতিয়ালৈকে কৃষকে চৰকাৰৰ তৰফৰ পৰা কোনো ফোন কল লাভ কৰা নাই। বৰ্তমান সময়ত মেঘালয়ৰ ৰাজ্যপাল সত্যপাল মালিকে কৃষক আন্দোলনৰ সন্দৰ্ভত নিজৰ চৰকাৰকে সমালোচনাৰ লক্ষ্য কৰি লৈছে। সত্যপাল মালিকে তেওঁৰ গৃহ ৰাজ্য উত্তৰ প্ৰদেশৰ বাগপথত এখন সভা সম্বোধন কৰি কৈছিল যে মই এজন দেশৰ জ্যেষ্ঠ সাংবাদিকক লগ পালোঁ। তেওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এজন বন্ধু। মই তেওঁক ক'লোঁ যে মই বহুত চেষ্টা কৰিলোঁ, কিন্তু এতিয়া তুমিয়ে বুজোৱা যে এই ৰাস্তা সঠিক ৰাস্তা হোৱা নাই। কৃষকক দমন কৰি অপমান কৰি দিল্লীৰ পৰা ঘূৰাই পঠিওৱাটো ভাল কথা নহ'ব। প্ৰথম কথা হৈছে তেওঁলোক ঘূৰি নাযায়, তেওঁলোক ঘূৰি যাবলৈ দিল্লীলৈ অহা নাই। যদি কেনেবাকৈ গুচিও যায় তেতিয়াহ'লে 300 বছৰলৈকে তেওঁলোকে এই কথা নাপাহৰিব। গতিকে এই ক্ষেত্ৰত চৰকাৰে কিবা পদক্ষেপ গ্ৰহণ কৰিব লাগে। সেই মন্তব্যৰ পিছতে সত্যপাল মালিকে পুনৰ কৃষক আন্দোলনৰ কথা উত্থাপন কৰি কয় যে কুকুৰ এটা মৰিলে আমাৰ নেতাই শোকবাৰ্তা প্ৰেৰণ কৰে, কিন্তু 250 জন কৃষকৰ মৃত্যু হোৱাৰ পিছতো নেতাই কোনো মন্তব্য প্ৰকাশ কৰা নাই। এই কথাই মোৰ অন্তৰত দুখ দিছে। উল্লেখযোগ্য যে মেঘালয়ৰ ৰাজ্যপাল সত্যপাল মালিকে কয় যে কৃষকৰ দাবী যুক্তিসংগত আৰু চৰকাৰে তেওঁলোকৰ দাবী মানি ল'ব লাগে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে নিৰ্বাচনৰ পিছত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জেললৈ যাব লাগিব, এই ভাবুকি এগৰাকী BPFৰ নেতাৰ। ৰাজনৈতিক দলসমূহৰ নিৰ্বাচন কেন্দ্ৰিক বাকযুদ্ধই ক্ৰমে তীব্ৰ ৰূপ ধাৰণ কৰিছে। এইবাৰ BPF দলৰ এগৰাকী নেতাই বহুবল্কী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জেললৈ প্ৰেৰণ কৰাৰ হুমকি দিছে। নিৰ্বাচনৰ পিছত হিমন্ত বিশ্ব শৰ্মা জেললৈ যাব লাগিব আৰু জেলত পিন্ধা কাপোৰ যোগান ধৰাৰ দায়িত্ব ল'ব BPF দলে। কাপোৰ দিব পখৰা, এইদৰে মন্তব্য কৰা তামুলপুৰৰ প্ৰাক্তন বিধায়ক BPF নেতা চণ্ডী বসুমতাৰীয়ে। বুধবাৰে তামুলপুৰ জিলা BPFৰ কাৰ্যালয়ত 58 নং তামুলপুৰ সমষ্টিৰ BPF দলৰ মনোনীত প্ৰাৰ্থী ৰংজা খংগুৰ বসুমতাৰীক সম্বৰ্ধনা জনোৱাৰ বাবে অনুষ্ঠিত হৈছিল এখন সভা।
তামুলপুৰ জিলা BPFৰ সম্পাদক উপেন বসুমতাৰীয়ে আদৰা সভাত উপস্থিত থাকি বিজেপি দলক খুৰদাৰ সমালোচনা কৰি সন্দীপ বসুমতাৰীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এইদৰে সৰব হৈ পৰে। এইবাৰৰ নিৰ্বাচনত BTCৰ 12খন আসনে মহাজোঁটবন্ধনে লাভ কৰিব বুলি উল্লেখ কৰাৰ লগতে কংগ্ৰেছ BPFৰ মহাজোঁটবন্ধনে চৰকাৰ গঠন কৰিব বুলিও সন্দীপ বসুমতাৰীয়ে দাবী কৰে। সভাত উপস্থিত থাকি BPF দলৰ বিভিন্ন সমিতি আৰু ব্যক্তিয়ে BPF দলৰ প্ৰাৰ্থী ৰংজা শংকৰ বসুমতাৰীক সম্বৰ্ধনা জ্ঞাপন কৰে আৰু তেওঁৰ জয় নিশ্চিত বুলি দাবী কৰে। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে জাতি মাটি ভেটি ৰক্ষা কৰাত সফল বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিব অসমত। এই মন্তব্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। জাতি মাটি ভেটি ৰক্ষা কৰাত সফল বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিব অসমত। এই মন্তব্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। লখিমপুৰ জিলাৰ বিহপুৰীয়া বিধানসভা সমষ্টিৰ শিমলুগুৰি পঞ্চায়তৰ ৰাজহুৱা খেলপথাৰত বৃহস্পতিবাৰে বিজেপি আৰু মিত্ৰজোঁটৰ এখন নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত হয়। এই সভাত বিহপুৰীয়া বিধানসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী ডক্টৰ অমিয় কুমাৰ ভূঞাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে এখন নিৰ্বাচনী সভাত উপস্থিত থাকি ভাষণ প্ৰদান কৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী সোণোৱালে কয় যে জাতি মাটি ভেটি ৰক্ষাত সফল বিজেপি দলে দুৰ্নীতিৰ বিৰুদ্ধে যুঁজ দি এখন নিকা সমাজ গঢ়িবলৈ সক্ষম হৈছে আৰু ৰাইজে এবাৰ মৰম দিলে সকলো নিকা কৰিব। তেওঁ লগতে বিজেপিয়ে চৰকাৰ গঠন কৰি এখন সৰ্বাংগ সুন্দৰ অসম গঢ়িব বুলি মন্তব্য কৰে। এই সভাত উপস্থিত থাকি তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসে বৰ্তমান বিজেপি চৰকাৰে দেশৰ লগতে অসমত উন্নয়নৰ এক প্ৰবল জোৱাৰ আনিছে বুলি উল্লেখ কৰে। বৃহস্পতিবাৰলৈ নিৰ্বাচনী প্ৰচাৰ সভাখনত বিজেপিৰ লখিমপুৰ জিলাৰ সভাপতি ফণীধৰ বৰুৱাকে ধৰি অগপৰ বহুকেইজন নেতা উপস্থিত থাকি ভাষণ প্ৰদান কৰি আগন্তুক নিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থী ডক্টৰ অমিয় কুমাৰ ভূঞাক ভোট দি জয়যুক্ত কৰাৰ আহ্বান জনায়। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে চীনত প্ৰৱেশ কৰিবলৈ ল'ব লাগিব চীনত নিৰ্মাণ কৰা কৰোনাৰ ভেকচিন। চীনত প্ৰৱেশ কৰিবলৈ ল'ব লাগিব চীনত নিৰ্মাণ কৰা কৰোনাৰ ভেকচিন। ভাৰতত নিৰ্মাণ হোৱা কৰোনা ভেকচিনৰ সফলতাৰ বাবে চীন শংকিত হৈ পৰিছে। সমগ্ৰ পৃথিৱীতে ভাৰতত নিৰ্মাণ হোৱা ভেকচিনে প্ৰশংসা লাভ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে বহু দেশলৈ এই ভেকচিন যোগান ধৰিছে ভাৰতে। ইয়াৰ মাজতে চীনে আৰম্ভ কৰিছে এক নতুন খেল। চীনে কৈছে যে বিদেশী নাগৰিকে এটা চৰ্তৰ ওপৰত ভিত্তি কৰিহে চীনত প্ৰৱেশ কৰিব পাৰিব। এই চৰ্তটো হ'ল চীনত প্ৰৱেশ কৰাৰ বাবে চীনত নিৰ্মাণ হোৱা ভেকচিন ল'ব লাগিব। চীনৰ ভিছাৰ বাবে চীনত নিৰ্মাণ হোৱা ভেকচিন লোৱাৰ চাৰ্টিফিকেট থকাটো অনিবাৰ্য। নেপালত অৱস্থিত চীনৰ দূতাবাসতো একে চৰ্ত জাৰি কৰা হৈছে। যিসকলে চীনত নিৰ্মাণ কৰা ভেকচিন গ্ৰহণ কৰে সেইসকলকহে ভিছাৰ বাবে পত্ৰ প্ৰদান কৰা হ'ব। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে হিমন্তৰ বাবে ৰাজনীতি হ'ল পেচা, আমাৰ বাবে ৰাইজক সেৱা কৰা। এই মন্তব্য সাংসদ গৌৰৱ গগৈৰ। কংগ্ৰেছৰ গেৰাণ্টি লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱা বক্তব্যৰ ওপৰত মত প্ৰকাশ কৰি গৌৰৱ গগৈয়ে কয় যে হিমন্তই জানিব, কাৰণ বিধায়ক কিনা বেচা বা দোকান কি তেখেতে ভালদৰে জানে। তেখেতসকলৰ ৰাজনীতি হ'ল পেচা, আমাৰ ৰাজনৈতিক হ'ল ৰাইজক সেৱা কৰা। যিমানেই বিজেপিৰ ৰাজনৈতিক নেতা আহিব সিমানেই ভাল, কাৰণ তেখেতসকল আহি বাৰে বাৰে আমাৰ সংস্কৃতিৰ ভুল তথ্য দাঙি ধৰিছে। নৰেন্দ্ৰ মোদী আহি লাচিত বৰফুকনৰ ভুল তথ্য দাঙি ধৰিলে, আনহাতে যোগী আদিত্যনাথ আহি শংকৰদেৱৰ ভুল তথ্য দাঙি ধৰিছে। ইয়াৰ পৰা জনা যায় যে কিমান জানে অসমৰ কথা। এই বুলি মন্তব্য প্ৰকাশ কৰে গৌৰৱ গগৈয়ে। লগতে কয় যে আনহাতে কালি দ্বিতীয়বাৰৰ বাবে ঢেকীয়াজুলি সমষ্টিত বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰা প্ৰাৰ্থী অশোক সিংহলে ৰাইজৰ লগত কৰা আচৰণে প্ৰমাণ কৰিছে বিজেপি চৰকাৰ যে অহংকাৰী প্ৰতিপন্ন কৰিছে।